হিমন্ত বিশ্ব শৰ্মা দহটা জনম লওক, তেওঁ মৰি মৰি হাজাৰবাৰ জনম লওক, তেওঁ কিন্তু অসমৰ মুখ্যমন্ত্ৰী হ'ব যে নোৱাৰে, ই চিৰন্তন সত্য। কৈছে যে প্ৰভাৱশালী হিমন্ত বিশ্ব শৰ্মাৰ কথা কৈছে যে প্ৰভাৱশালী নেতা, নহয় নহয়, তেওঁ প্ৰভাৱশালী নেতা নহয়, তেওঁ হৈছে অসমৰে নহয় বিশ্বৰ সৰ্ববৃহৎ কেলেংকাৰী, দুৰ্নীতিত এক নম্বৰ, এক নম্বৰ নেতা হৈছে দুৰ্নীতি আৰু দল বাগৰা নেতাৰ ভিতৰত নেতা বুলি ক'লে হিমন্ত বিশ্ব শৰ্মাক ক'ব পাৰে। তেওঁক প্ৰভাৱশালী বুলি ক'ব নোৱাৰে। তেওঁ ঘূৰা বেচা কিনা যেনেদৰে কৰে, ভাৰতীয় গণতন্ত্ৰক তেওঁ যেনেদৰে ধ্বংস কৰিছে, তাৰ হিচাপ জনতাৰ আগত তেওঁ খুব কম সময়ৰ ভিতৰতে তেওঁ দিব লাগিব। আপুনি দেখি আছে বিজেপি চৰকাৰে কি কৰিছে কি নাই কৰা প্ৰত্যেকজন অসমৰ ৰাইজে আজি বুজি পাইছে কি কৰিছে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া। তেওঁ অসমৰ মুখ্যমন্ত্ৰী হৈ কা আন্দোলনৰ সময়ত তেওঁ চিঞৰি চিঞৰি ৰাইজক কৈছিলে যে ৰাইজসকল মোক আপোনালোকে এঘৰীয়া নকৰিব, মই কলৈ যাম। তেতিয়া আমি বীৰ লাচিত সেনাই কৈছিলোঁ তুমি বাংলাদেশ যোৱা, জাহান্নামে যোৱা, আমাৰ ক'বলগীয়া কোনো নাই। কিন্তু তেওঁ আজিৰ স্থিতি পুনৰ কিয় আকৌ আহিছে কা আন্দোলন দমন কৰিবলৈ, কা আন্দোলনৰ বিৰুদ্ধে কথা ক'বলৈ? এই সকলোবিলাকৰ মূলতেই আছে অসমৰ আটাইতকৈ দুৰ্নীতিগ্ৰস্ত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। আৰু আপুনি যিটো প্ৰশ্ন কৰিলে BTAD-ৰ কথা, BTAD-ত আপোনালোকে দেখিছে হাগ্ৰামা মহিলাৰে কোনো কাৰণতে আমি ক'ব নোৱাৰোঁ তেওঁ জাতীয়তাবাদী নেতা বুলি। আজিৰ পৰা অলপ দিনৰ আগত যেতিয়া কা আন্দোলন হৈছিলে, সেই সময়ত হাগ্ৰামা মহিলাৰীয়ে কি কৈছিলে, হিমন্ত বিশ্ব শৰ্মাৰ হাতত হাত মিলাই তেওঁ এটা কথা কৈছিলে, কা আন্দোলন আমাৰ কাৰণে নহয়, কা আন্দোলনকাৰী আৰ্মি নমাই দিব লাগে, কা আন্দোলনকাৰী খেদিব লাগে, কা আন্দোলন তেওঁলোকৰ নহয়, সেইটো কৈছিলে কোনো হাগ্ৰামা মহিলাৰীয়ে। তাৰ প্ৰতিফল তেওঁ পালে, যেতিয়া আপোনাৰ উজনিত বঙালে যেতিয়া আমাৰ জাতীয় শহীদক অপমান কৰিছিলে, শ্বহীদ বেদী ভাঙি দিছিলে, আঁচুৰ পতাকা যেতিয়া গুচকি পেলাইছিলে, তেতিয়া তাৰ মূল খলনায়কটো কিন্তু BTAD-তে আছিলেগৈ সোমায়। তেতিয়া হাগ্ৰামা মহিলাৰীয়ে তেওঁকেই নিৰাপত্তা দি আছিলে। সেয়ে আমি ক'ব বিচাৰোঁ হাগ্ৰামা মহিলাৰীয়ে কৰ্মৰ ফল পাইছে। এয়াই নহয়, ইয়াতকৈ আৰু অধোগতি হ'ব, হিমন্তৰ লগত যোনেই বন্ধুত্ব পাতে তাৰ প্ৰমাণ আপোনালোকে পালে বিগত দিনত। তেওঁ ধ্বংস কৰি দিলে এজন মানুহক, আমাৰ একদম সহজ সৰল এজন মানুহ আছিলে তৰুণ গগৈ ডাঙৰীয়া, তেওঁক খুট মাৰিলে তালৈ। এতিয়া তেওঁ খুট মাৰিলে কাক? হাগ্ৰামা মহিলাৰীক খুট মাৰিলে। ইয়াৰ পাছত আহি থকা দিনকেইটাত আপোনালোকে দেখিছে BTAD-ৰ এদিনা শপথ গ্ৰহণ অনুষ্ঠানত আমাৰ সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী বহি থকা অৱস্থাত কিন্তু প্ৰমোদ বড়োৱে কি কয়, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। তেওঁ অঘোষিতভাৱে তেওঁ অলৰেডি তেওঁ ঘোষণা কৰিয়ে দিলে যে অসমৰ মুখ্যমন্ত্ৰী হৈছে হিমন্ত বিশ্ব শৰ্মা। হিমন্ত বিশ্ব শৰ্মা দহটা জনম লওক, তেওঁ মৰি মৰি হাজাৰবাৰ জনম লওক, তেওঁ কিন্তু অসমৰ মুখ্যমন্ত্ৰী হ'ব যে নোৱাৰে, ই চিৰন্তন সত্য। আৰু অসমত যদিহে হিমন্ত বিশ্ব শৰ্মাৰ নিচিনা এজন অপদাৰ্থ এজন দুৰ্নীতিগ্ৰস্ত মানুহ যদি মুখ্যমন্ত্ৰী হ'বলৈ যায়, তেনেহ'লে মই আপোনালোকৰ আগত প্ৰতিশ্ৰুতি দিছোঁ, আমি বীৰ লাচিত সেনাৰ প্ৰত্যেকজন সৈনিকেই আমি আত্মজাহ যাম।